মিতি মিতি মোৰ ফালে বৰ তিতাকেহা লাগিছে কেলে মিতি দৈৱকী কেঁচুৱা কেতিয়া জন্ম হব কিবা গম পাইছা নি এইবোৰ কথা জানিবলৈ মোক কি তিৰোতা বুলি ভাবিছিলা নেকি মিতি ৰজাৰ হুকুম পহৰা দে দি থাকিম দি আছো নহয় হে মিতি কিয় মিতি তেনে দৈৱকী কেঁচুৱা জন্ম হলে আমি আজৰি পিছে তুমি মানুহজনী দেখিও বুজি পোৱা নাই নে তুমি চোন এপাল মান ল'ৰা ছোৱালী বাপেকি এপাল মান ল'ৰা ছোৱালী বাপেক হলো বুলিয়ে এইবোৰ কথা জানিম নেকি মিতি দিয়া দিয়া পঢ়াকে দিয়া সেই শুনাচোন মিতি কোৱা তোমাৰ জীৱনৰ সংসাৰখন কিমান আগবাঢ়িছে মোৰ জীৱনৰ সংসাৰ কথা নকবা মিতি কেলে মিতি মোৰ জীৱনৰ সংসাৰ মিতি আগলৈও যোৱা নাই পাছলৈও যোৱা নাই মাজতে বুজিলো মানে তুমিয়ে বাপে তুমিয়ে সন্তান মিতি নকবা একো নাই মিতি চেষ্টা কৰি যোৱা চেষ্টা অসাধ্য একো নাই কিবা লাগিলে মোক কবা তোমাক কেলে কম মিতি কি কথা কোৱা এনেকুৱা কথা নকবা নেক্সট টাইম এনে কোৱাচোন মই তোমাক কেনেদৰে সহায় কৰিব পাৰো মিতি মিতি উপায় এটাকে দিয়া উপায় নে সহায় লাগে উপায় মিতি উপায় ৰবা মিতি অলপ ভাবিব দিয়া ৰবা ভাবা মিতি মিতি কিবা উপায় কৰি পালা নি এটা উপায় পাইছো মিতি তুমি আকৌ কলে বেয়া পোৱা বা মিতি কোৱা কথা এটা সুধিম বেয়া পাবা নেকি মিতি সুধা শুনা এইফালে আছোন এইফালে তোমাৰ পহৰা কেতিয়া পৰে ৰাতি ঘৰলে কেতিয়া যোৱা ৰাতিপুৱা ঘৰত গৈ কি কোৱা শুই দিওঁ আকৌ ৰাতি পহৰা আকৌ ৰাতিপুৱা ঘৰলৈ যোৱা আকৌ দিনত শুই দিয়া এনেকে যদি লোকৰ সংসাৰ পহৰা দি থাকা নিজৰ সংসাৰ ক'ত আগবাঢ়িব মই যাওঁ ক'ত যোৱা সংসাৰ পহৰকে আজি নালাগে কাইলৈৰ পৰা চেষ্টা কৰিবা এতিয়া পহৰা দিয়া দে মিতি ভাগৰ লাগিছে বুজিছা লাগিছে পাই অলপ মই ঘৰ এটা মাৰিয়ে লওঁ দুয়োৱে বুজিছা দিয়া মাৰিয়ে লওঁ দুয়ো বোলে দিগদাৰ হ'ব এটা কাম কৰো শুনা এইবিলাক কোৱা কামটো মানে এনেকুৱা মই শুন তুমি পহৰা দিবা তুমি পহৰা দিলে মই শুম হ'বনে হ'ব ঠিক আছে হ'ব দিয়া মই শুই লওঁ হা তুমি পহৰা দিবা মই শুম তুমি পহৰা দিবা মিতি কি কথা ক'বলৈ আহিছা তুমি পহৰা দিবা মই শুম তুমি পহৰা দিবা এইবোৰ নহব কেলে কি কথা ক'বলৈ আহিছা তুমি এইবোৰ কথা নহব কেলে সমানে পহৰা দিম সমানে দিবা নহ'লে এটা কামকে কৰো এনেও এই ৰাতিখন কাৰাগাৰ খাবলৈ নাহে বুজিছা দুয়ো
শুই থকাই ভাল লগতে শুই নহ'লে আহা দিয়া এইফালে আহা ইয়াতে আহা শুই থাকো আৰু আহা বৰ ভাগৰ লাগিছে নিষ্ঠুৰ ৰাজাৰ কোনে যে নাকস্মাত আহি কৰি দিলে মুক্তিৰ বিধান অলৌকিক সকলো ঘটনা বাহিৰত দবা পিটা বৰষুণ প্ৰাকৃতিক ভীষণ সৃষ্টি যেন ধ্বংস হয় প্ৰতি মুহূৰ্ততে ভিতৰত মই আৰু দৈৱকী আছো যেন দুটি প্ৰাণী এই ধৰাত অন্ধকাৰ কাৰাগাৰু হলেবে দেৱৰ মন্দিৰ ৰাখি ৰাখি ফুলৰ সুঘ্ৰাণ ধূপ ধূনা চন্দনৰ গন্ধ বাঢ়ি আহি চতুৰ্দিশ কৰে সুবাসিত ক'ত মোৰ পুত্ৰ দৈৱকী ক'ত মোৰ পুত্ৰ দৈৱকী ক'ত মোৰ পুত্ৰ
দৈবকী, এই যে আমার সহস্র জনমর কঠোর তপস্যার ফল। হে চির সুন্দর, হে চির বাঞ্ছিত বিশ্ব সৌন্দৰ্য কৰি সমাবেশ, সকলো জ্যোতিৰে কৰি মুক্ত সমাবেশ, ভুৱন মোহন ৰূপ দেখুৱাই তোমাৰ এই বসুদেৱ দৈবকীৰ জীৱন সাৰ্থক কৰিলা। তোমাৰ দৰে বিশ্ব জনকৰ জনক জননী হবলৈ কিবা সাধ্য, কিবা শক্তি আছে আমাৰ? বিৰাট ক্ষুদ্ৰ আমি, তুচ্ছ আমি। হে প্ৰভু, লোৱা এবে শতকোটি প্ৰণিপাত, কিন্তু কিন্তু কি কল্পনা? বৰশী কৰুণা ধাৰা ধাৰা ধাৰে আজি মেলি দিছা সৌভাগ্যৰ দুৱাৰ আমাৰ। সামৰা সামৰা চকু চকু তাত মৰা জ্যোতি জগতৰ পুত্ৰ ৰূপে, বুকুৰ মানিক ৰূপে পুনৰবাৰ মোৰ কোলালৈ আহা। স্থিতি লোৱা দৈবকীৰ কোলাত প্ৰভু। দৈবকীৰ মনোভাংসা পূৰ্ণ মোৰো এবে হে অভিলাষ, পুত্ৰ ৰূপ দেখুৱা তোমাৰ। তুমি দৈবকী শিৰাই শিৰাই ঢালি দিলা অমৃতৰ সুৰ, সঞ্জীৱিত হল মৃত প্ৰাণ। কি উপায়েৰে ৰক্ষা কৰো মই? বংশৰ
কাঁদা না, তুমিও কাঁদা। কান্দি কান্দি সকলোৰে মজিয়া বহুৱা। বাবা, বাবাকে এই ৰাক্ষসী মুহূৰ্ত খন্তেক পাছতে আহি হ'ব উপস্থিত। হাই মোৰ মহাকাল, সাক্ষাৎ সময়। কিয় সঁচা জন্ম ললি খন্তেকৰ হেতু? কিয় নাহিলি দীৰ্ঘজীৱী হৈ? কিবা হেতু জন্ম ললি দৈৱকীৰ গৰ্ভত। পাপৰ ফল আমাৰ পূৰ্ব জনমৰ দেৱতাৰ ভাও লাগি জ্বলি যায়। পুনৰ সংসাৰ। ভাই আছে বস্তুবোৰ দিনে নিশাই বেলেগ পলুৱাই পলুৱাই কাম কমতিকে সঁচাকৈ পলুৱাই কাম কমতিকে স্বামী পলুৱাই কাম কমতিকে পলুৱাই কাম কমতিকে হয় নাই দৈবকী, জন্মিছে মৃত্যুর নেই অমর সন্তান, মুকুট ভুমুয়াই নই পুত্রক তোমার। বসুদেব, বসুদেব, তুমি খোঁজ লোৱা বকুলৰ দিশে। বকুলৰ নন্দৰ ঘৰে পৰিছে যুগ মায়া যশোদাৰ গৰ্ভ। মেলা আছে সকলো দুৱাৰ, যোৱা শীঘ্ৰে এই সুবৰ্ণ সুযোগ। আনাগৈ যুগ মায়াকে পুত্ৰ ৰূপে সলাই, আনাগৈ যুগ মায়াকে পুত্ৰ ৰূপে সলাই, আনাগৈ যুগ মায়াকে পুত্ৰ ৰূপে সলাই। শুনিলে দৈৱকী? দুষ্ট আছে বিষ্ণু। কি কৰিব পাৰে শংখচূড়া ধাৰে? দিয়া দৈৱকী, দেৱতাই নিৰ্দেশক্ৰমে খোজ লওঁ গকুলৰ ফালে। দিয়া দৈৱকী। দৈৱকী কিবা হেতু আনন্দত বিষাদৰ ৰেখা। বুজোৱা দৈৱকী, দিহাৰ আচল।
উৰণ বুৰণ আৰু গজন ভ্ৰমণ জগতৰ চাৰিমুখী জীৱই মহা সুখে নিত্য দেৱীৰ কোলাত লোভিছে আশ্ৰয় দুৰ্ভগীয়া কংস তই নাই তোৰ কপালত সেই সুখ লিখা লওঁ বুলি ভাবিলে খন্তেক নিদ্ৰাত আশ্ৰয় দুই চক্ষু মুদিলেই মোৰ চতুর্দিকে দেখা পাও চতুর্দিকে দেখা পাও জ্বলন্ত কিতান্ত সঠিক হিরো তুলমি থকা তীক্ষ্ণ তরোয়াল দৈবকীর গর্ভজাত খেয়া অষ্টম সন্তান দৈবকীর গর্ভজাত খেয়া অষ্টম সন্তান সংঘার মূর্তি প্রকৃতি দেখুন একেবারে শান্ত রূপ করিস ধারণ যাও নাকি কারাগারলৈ চাবলৈ প্রাণ বৈলি মোর মহারাজ হয় কি আচরিত মহারাজ আছে মুখ চিনিব পৰা নয় পাৰিছো কালকেতু মহারাজ আজি অষ্টমী তিথি হয় মহারাজ আজি অষ্টমী তিথি আজি মোর প্রাণমরি জন্মিছে জন্মিলেও হয় কিখন দৈববাণী দেবর্ষি নারদ রাগ জাননে মনত আছে কালকেতু আছে মহারাজ আছে কঙ্কময় মোর দ্বারা হে দৈববাণী নিষ্ফল হব এতিয়াও জিয়াই আছে কালকেতু নাই হি বলিছে মহারাজ মিছা কথা কঙ্কর প্রাণমরি ইমান সহজতে মরিব নোৱাৰে কালকেতু মহারাজ দেবতা বিলাক আপোনাৰ হিতাকাংক্ষী নহয় ইহঁতে আপোনাক কি বাৰে বাৰে প্ৰতাৰণা কৰিছে আৰু কালকেতুক প্ৰতাৰণা কৰাটো জানো ইমান সহজ তাৰেই নিমিত্তে আজি মথুৰাত যিমান বিলাক সন্তানৰ জন্ম হৈছে সকলোকে মই হত্যা কৰিছো মহাৰাজ উত্তম পিছে কাৰাগাৰত কি হ'ল কাৰাগাৰলৈ গৈছিলো উত্তপ্ত অখিলৈ যদি সন্তানে জন্ম লাভ কৰিছে তেন্তে তাকি মাতৃৰ বুকুৰ পৰা টানি আনি বধ কৰিলা নাই কৰা মহাৰাজ ভেৰু নহয় মহাৰাজ দেখো যে তেতিয়াও সন্তান জন্ম হোৱাই নাই এতিয়া মাতৃৰ গৰ্ভৰ অন্তৰালত বহি কংসৰ মৃত্যুৰ বতৰালৈ খিলকৈ আত্মহাস্য কৰিব লাগিছে যা মূৰ্খ তাৰ মাকৰ গৰ্ভ আদি বধ কৰবই নহয় মহাৰাজ হিয়া যে দৈবকীৰ পুত্ৰ সন্তান নহয় হে দৈবকীৰ কন্যা মহাৰাজ হে দৈবকীৰ কন্যা মহাৰাজ নহয় মহাৰাজ হে কন্যা মহাৰাজ পানি মহারাজ
মহারাজ দৈবকীর গর্ভজাত অষ্টম সন্তানটি পুত্র নহয় নহয় হে কন্যা মহারাজ হে কন্যা সঁচা হে কন্যা হে কন্যা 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 মহারাজ কন্যা বালক বালক মহারাজ বালক মহারাজ চাই আহিব সেয়া হে দৈবকীৰ কন্যা এসক মহারাজ দৈবকীর কুলাত হেয়া দেবলী কন্যা পুত্রই হোক কন্যাই হোক ইয়াতে দৈবকীর গর্ভর অষ্টম সন্তান দে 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 দৈবকী দে কেশুয়া দে কেশুয়া দে আল শিশুর রক্তরে ভাই বহুদিনিয়া পিয়া কুলুয়াম দে দৈবকী দে কেশুয়া দে দে অতি অজান শিশু ৰাক্ষসৰ দৰে হত্যা কৰিলা তথাপিতো মই তোমাক এবাৰো বাধা দিয়া নাছিল কিন্তু দাদা আজি এই কন্যাটিৰ জীৱন আচল পাতি ভিক্ষা মাগিছো তাইৰ পৰা তোমাৰ কি হয় দাদা দিয়া তাইৰ জীৱন শিক্ষা লয় দিয়া দাদা সুন্দর অভিনয় দৈবকী তিনিটাৰ চকুৰ পানীয়ে কংসক কদাপিতো কৰ্তব্য বিমুখ কৰিব নোৱাৰে আৰু হাত মূৰত তুলি কংসই কেতিয়াও নৃত্য কৰিব নোৱাৰে অকণমানি শিশুটো কংসৰ প্ৰাণ তুমি দেখোন প্ৰশ্নৰ মুক্তিলৈ চাই লোৱা আৰু খন্তেক সময় চাই লোৱা হওক বাধ্যভূমিলৈ কিবাদৰে তোমালোকৰ এই কন্যা সন্তানটিকে মই জীৱন লীলা সমাপ্ত কৰি এই দুচকুৰে নিমিষ নকৰাকৈ ছয়টি পুত্ৰৰ মৃত্যু যজ্ঞ খাইছিল
আৰু এই দুখকুৱে তখন নতুন সৃষ্টিৰ প্ৰলয় দেখা পাইছিলো আৰু আজিও ঠিক তেনেদৰেই অষ্টম পুত্ৰৰ মৃত্যু পাম তাৰ বাবে বসুদেৱ সদায় প্ৰস্তুত আকাশৰ দেৱতা প্রস্তুত হওয়া পৃথিবীর মনুষ্য কোনে আজি কঙ্কর হাতর পৰা দৈবকীর গর্ভজাত অষ্টম সন্তানক রক্ষা করিব দেবতার শস্ত্রান্ত ভক্তি খেল হমে বিধে আদি কঙ্করে পুকুর জ্বলি গল পুরি গল মোৰ অৱস্থা হৰি কালকেতু